আধুনিকতাৰ পৰা আঁতৰি আহি বাদুলি চাকি আৰু মাটিৰ চাকিৰ পোহৰত পালন কৰিলে কঙালী সন্ধিয়া। কাতি বিহুৰ উপলক্ষে সমগ্ৰ অসমৰ ভিতৰতে ব্যতিক্ৰমী ৰূপত নিজৰ চিনাকি প্ৰদান কৰিলে দেওপানী কলাকৃষ্টি বিকাশ কেন্দ্ৰ আৰু গেলেকীবাসী ৰাইজে। শিৱসাগৰ জিলাৰ গেলেকীৰ দেওপানী কলাকৃষ্টি বিকাশ কেন্দ্ৰৰ প্ৰাংগণত বৈদ্যুতিক পোহৰৰ পৰিৱৰ্তে ঐতিহাসিক বাদুলি চাকি আৰু মাটিৰ চাকিৰ মাজত উদযাপন কৰা হয় কাতি বিহু। সমগ্ৰ অসমতে কাতি বিহু উদযাপন কৰা হ'ল। তাৰ মাজতে ব্যতিক্ৰমী ৰূপত নিজৰ চিনাকি দাঙি ধৰিলে গেলেকীৰ দেওপানী কলাকৃষ্টি বিকাশ কেন্দ্ৰই। ৰঙালী আৰু ভোগালী বিহুৰ মাজত সদায় এলাগি হৈ থকা কঙালী বিহুক ব্যতিক্ৰমী ৰূপত খুব সুন্দৰ আৰু আনন্দ ফূৰ্তিৰ মাজেৰে পালন কৰিলে শিৱসাগৰ জিলাৰ গেলেকীৰ দেওপানী কলাকৃষ্টি বিকাশ কেন্দ্ৰৰ লগতে স্থানীয় ৰাইজে। এই কঙালী সন্ধিয়াৰ মুখ্য আকৰ্ষণ হৈ পৰে মাটিৰ চাকিসমূহ। বৈদ্যুতিক পোহৰক ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে সম্পূৰ্ণ প্ৰকৃতিগতভাৱে বাদুলি চাকি আৰু মাটিৰ চাকিৰ পোহৰত পালন কৰিলে এই অনুষ্ঠান। ব্যতিক্ৰমী ৰূপত আয়োজন কৰা এই কঙালী সন্ধিয়াই সমগ্ৰ অসমৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। বৰ্তমান আমাৰ মাজৰ পৰা হেৰাই যাব ধৰা বাদুলি চাকিক নৱপ্ৰজন্মৰ মাজত চিনাকি কৰাই দিয়াৰ বাবেই এই প্ৰচেষ্টা হাতত লোৱা পৰিলক্ষিত হৈছে। বছৰ বছৰ ধৰি অসমীয়া সমাজে বহাগ বিহু, মাঘ বিহুৰ লগতে কাতি বিহু পালন কৰি আহিছে। বিশেষকৈ অসমীয়া সমাজৰ অৰ্থনৈতিক দিশ অৰ্থাৎ খেতিৰ সৈতে জড়িত হৈ থকা কাতি বিহুৰ যথেষ্ট গুৰুত্বতা আছে। এই বিহুতে তুলসী গছৰ তলত চাকি বন্তি জ্বলাই ভগৱানক আৰাধনা কৰাৰ লগতে খেতিপথাৰত গৈ সন্ধিয়া সময়ত ধাননিৰ মাজত চাকি জ্বলাই ভগৱানক প্ৰাৰ্থনা কৰে অসমৰ ৰাইজে, যাতে সকলোৰে খেতিৰ ফচলসমূহ ভাল হৈ উঠে। দেওপানী কলাকৃষ্টি বিকাশ কেন্দ্ৰৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত আয়োজন কৰা এই অনুষ্ঠানৰ অন্য এটি ব্যতিক্ৰম দিশ আছিল সময়ৰ প্ৰতি লক্ষ্য ৰখা। উচিত সময়ৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে সময়ৰ সৎ ব্যৱহাৰ কৰি অনুষ্ঠানসমূহ আয়োজন কৰা দেখিবলৈ পোৱা গ'ল। আৰু এই অনুষ্ঠানত অসমীয়া সংস্কৃতিক ধৰি ৰাখিব পৰা বিভিন্ন সাংস্কৃতিক অনুষ্ঠান প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গ'ল। কাতি বিহু উপলক্ষে আয়োজন কৰা কঙালী সন্ধিয়াই পুনৰ অসমবাসীক হেৰাই যাব ধৰা বাদুলি চাকি আৰু মাটিৰ চাকিৰ গুৰুত্বতা কি আৰু এইবোৰ দেখিবলৈ কেনেকুৱা, ইয়াক পৰিচয় কৰাই দিয়াত সহায় কৰা দেখিবলৈ পোৱা গ'ল। ব্যতিক্ৰমী ৰূপত আয়োজন কৰা মাটিৰ চাকি আৰু বাদুলি চাকিৰ পোহৰত উজ্জ্বল হৈ উঠা এই অনুষ্ঠান চাবলৈও শিৱসাগৰৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল অহা পৰিলক্ষিত হয়। প্ৰথমতে নিউজ এইটিনৰ যোগেদি সমগ্ৰ অসমবাসী ৰাইজলৈ কাতি বিহুৰ ৰং নাচিছো। আমি দেওপানী কলাকৃষ্টি বিকাশ কেন্দ্ৰৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত আমি প্ৰথমবাৰৰ কাৰণে বাদুলি চাকি পোহৰত কঙালী সন্ধিয়া আয়োজন কৰিছো। এই কঙালী সন্ধিয়াটি আমি বাদুলি চাকি, মধুনা চাকি আৰু মাটি চাকি পোহৰে সজাই তোলাৰ প্ৰয়াস কৰিছো। আৰু এই অনুষ্ঠানত আমি বিভিন্ন গীত কথা গীত নৃত্যৰ অনুষ্ঠান ৰাখিছো আৰু এই অনুষ্ঠানৰ জৰিয়তে আমি একতাৰ ভাতৃত্ববোধ জগাই তুলিব বিচাৰিছো। আমি সমগ্ৰ যাতে অসমবাসী একেজোপি তুলসীৰ তলত যাতে বসবাস কৰিব পাৰোঁ, আমাৰ শান্তি সম্প্ৰীতি ঐক্য যাতে কোনোপতে বিনষ্ট নহয়, তাৰ বাবে আমাৰ এই কঙালী বিহু উদযাপনৰ প্ৰথম প্ৰচেষ্টা। মানুহৰ সমাগম হৈছে বৰ্তমান, আমি এতিয়া দেখিছো প্ৰায় হাজাৰৰো অধিক ৰাইজৰ সমাগম দেখিছো। প্ৰথমতে আচলতে বাদুলি চাকি কি হয় এই বস্তুটো যি উৎসুকতাৰ বাবে সৰহসংখ্যক মানুহ ইয়ালৈ আহিছে আৰু বাদুলি চাকি কি আমি যেতিয়া বুজাই দিছো, চাইছে, সকলোৱে চাই নিজে সন্তুষ্ট হৈ আমাৰ মাজত সহযোগ কৰি আছে।